Hello friends, মোৰ নাম আতিকুল ইছলাম আৰু আপোনালোকে চাইছে আপোনালোকৰ ইউটিউব চেনেল স্মাৰ্ট সাৰ্ভিস ৰিয়েল এষ্টেটৰ A to Z ইনফৰমেশ্যনৰ কাৰণে কেৱল আপোনালোকে আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন বটনটো ক্লিক কৰি দিব। ফ্ৰেণ্ডছ, মই আছো সাৰ্ভে অজন্তা পথত। খুব ধুনীয়া 2 বেডৰ হাউস এটা খালী হৈছে আৰু এইটো আছে গ্ৰাউণ্ড ফ্লৰত। দেখিছে মোৰ এইটো বেক সাইডে গেট, জাস্ট এটা কালাৰ সালাৰ কৰিলে। সো ফ্ৰেণ্ডছ, পলম নকৰি বলকচোন আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাস্তা হয় আৰু ইয়াৰ পৰা প্ৰায় 50 মিটাৰ ডিষ্টেন্সত আছে আপোনাৰ অজন্তা পথ। অজন্তা পথৰ ৰাইট হেণ্ড সাইডে গ'লে আপোনালোকে ঠিক সাৰ্ভে পাব আৰু লেফট হেণ্ড সাইডে আপোনাৰ 200 মিটাৰমান গ'লে হাতীগাঁও চাইডে পাব। এইটো মেইন ৰাস্তা। চাই লওক, ইয়াৰ পৰা এৰাউণ্ড 50 মিটাৰ্ছ হয় আৰু এইটোৱে ঘৰ হয়। এইটো কমপ্লিট দেখাই আছোঁ। ইয়াতে এখন সৰু স্কুল আছে, বৰ্ণমালা। এইটো ওপৰৰ দৃশ্য, ফ্ৰণ্ট ভিউটো দেখাই আছোঁ। চাই লওক, খুব ধুনীয়া। এইটো গেট হয়, ফ্ৰণ্ট ভিউ। ইয়াৰ আগতে ইয়াৰে মই এটা ভিডিঅ' দিছিলোঁ য'ত আপোনাৰ বাহিৰ চাইডটো তেওঁলোকে পেইণ্ট কৰা নাই, আজি পেইণ্ট কৰিছে। খুব ধুনীয়া গেট চাইডৰ পৰা ধুনীয়াকৈ পেইণ্ট কৰিছে। চাই লওক। চ' বলক, এইটো গেট হয়। আমি এতিয়া ভিতৰত প্ৰৱেশ কৰিম। এই দেখিছে আপোনাৰ মানে পেইণ্টাৰ ৰং মিস্ত্ৰীবোৰে ৰং কৰি আছে। দাদা, আপোনাৰ ৰং কৰা কমপ্লিট হৈ গ'ল? ৰং কৰা কমপ্লিট হৈ গ'ল? আচ্ছা, ঠিক আছে। আৰু ভিতৰটো চাফা টাফা কৰিছে ন? চ' মই আপোনাক এতিয়া ভিতৰত দৃশ্য দেখাম। ভিতৰত খুব ধুনীয়া, গ্ৰাউণ্ড ফ্ল'ৰতে আছে। এইটো চাই লওক, পেইণ্ট চেইণ্ট কৰা আছে। অলৰেডি যাম আমি। এতিয়া দুটা পাৰ্ট আছে। এইটো পাৰ্ট হয়, এইটো আপোনাৰ হল ৰুম কৰিব পাৰে বা বেডৰুমো কৰিব পাৰে, আপুনি যি ভাল দেখে। খুব ধুনীয়া। আজি পেইণ্ট কৰিছে তেওঁলোকে, পেইণ্টবোৰ ভালকৈ শুকোৱা নাই আৰু ৰুমটো ক্লিনো কৰিছে। এইটো এটা বেডৰুম, সৰু বেডৰুম বনাব পাৰিব। খুব ধুনীয়া পেইণ্ট চেইণ্ট কৰিছে আৰু আজিয়ে ক্লিন কৰিছে। গতিকে আপোনালোকে দেখিছে পানীবোৰ জমা হৈ আছে। পেইণ্ট কৰাৰ পিছতে তেওঁলোকে ক্লিন কৰিছে। খুব ধুনীয়া আৰু মোৰ এটা ৰং। সো ফ্ৰেণ্ডছ, ভিডিঅ'টো এইখিনিয়ে আছিল। আশা কৰোঁ আপুনি ভিডিঅ'টো চালে আৰু যিসকলে এই চেনেলটোত নতুন আহিছে তেওঁলোকক মই হাৰ্ডলি ৰিকুৱেষ্ট কৰিম আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'বোৰ ভালেই লাইক কৰিব, কমেণ্ট কৰিব। ফ্ৰেণ্ড, যিটো ঘৰ চালে এইটো একদম নতুন ঘৰ হয়, জাষ্ট আজি পেইণ্ট কৰিছে। ফ্ৰেণ্ড, এইটো দুটা ৰুম আছে, দুটা বেডৰুম আছে, এটা হল আছে। ডাইনিং ৰুমটো বেছ ডাঙৰ হয়। ডাইনিং ৰুমৰ লগতে আপোনাৰ কিটচেনটো আছে, টয়লেট আছে আৰু এইটো ৰেণ্টটো ৰাখিছে 10,000 আৰু কেয়াৰটেকাৰ পিছত আহিব তেওঁলোকৰ। কেয়াৰটেকাৰ মানে ছ'চাইটিৰ কাৰণে কিবা এটা এক্সট্ৰা ল'ব আৰু 24 আৱাৰ ৰানিং ৱাটাৰ হ'ব। ইলেক্ট্ৰিচিটি আপোনাৰ যিমান ইউজ কৰে ছেপাৰেট মিটাৰ আছে। চ' এইখিনি আছিল ভিডিঅ'টো। আৰু আপোনালোক কিবা বিশেষ যদি প্ৰশ্ন থাকে মোক কমেণ্টত কৰিব পাৰে, মই তাৰ ৰিপ্লাই দিয়াৰ চেষ্টা কৰি থাকিম। আৰু মোৰ নাম্বাৰটো পাব আপোনালোকে আৰু মোক কণ্টেক্ট কৰিব পাৰে, মই আপোনাক অনাৰ লগত যোগাযোগ কৰি দিম। চ' এইখিনি আছিল ভিডিঅ'টো। আজিলৈকে আহিছোঁ। অ'কে, বাই বাই।